নমস্কাৰ আন্তৰিক স্বাগতম জনাইছোঁ এজুকিয়াৰ জিকেলৈ আৰু ভাল খবৰ আহিছে পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট চমুকৈ পি এন আৰ ডি বিভাগৰ ফালৰ পৰা অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ফালৰ পৰা মুকলি হৈছে তিনিশ সাতসত্তৰটা পিয়ন পদৰ বিজ্ঞাপন আৰু এই পষ্টসমূহত এপ্লাই কৰিবলৈ কেৱল মেট্ৰিক উত্তীৰ্ণ হ'লেই হ'ব ক্লাছ টেন উত্তীৰ্ণ হ'লেই হ'ব সকলোৱে এপ্লাই কৰিব পাৰিব ক্লাছ টেন উত্তীৰ্ণ সকলো প্ৰাৰ্থীয়ে আৰু অনলাইন আবেদনো ইতিমধ্যে আৰম্ভ হৈছে আমি ডাইৰেক্ট লিংক আপোনালোকক দি দিম লগতে ফুল নটিফিকেশ্যনখন আলোচনা কৰিম ফুল এডভাৰটাইজমেণ্ট কেনেদৰে এপ্লাই কৰিব কোনে কোনে এপ্লাই কৰিব পাৰিব কি কি তথ্য আছে অতি চমুকৈ ভিডিঅ'টোত আলোচনা কৰিবলৈ যত্ন কৰিম ভিডিঅ'টো শেষলৈকে চাব ভাল লাগিলে লাইক কৰিব আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ছ' এইখন হৈছে ফুল এডভাৰটাইজমেণ্ট ফুল অফিচিয়েল বিজ্ঞাপন পঁচিছ তাৰিখে ইছু কৰা হৈছিল এডভাৰ্টাইজমেণ্টখন আৰু ইতিমধ্যে আবেদন আৰম্ভ হৈছে আজিৰ পৰা সাতাইছ জানুৱাৰী আৰু চলিব দহ ফেব্ৰুৱাৰী দুহেজাৰ একৈছলৈকে অফিচিয়েল ৱেবছাইট ৰুৰেল ডট আছাম ডট জি অ' ভি ডট ইন আৰু গ্ৰেট ফ'ৰ পিয়'নৰ পদ হয় আৰু প এই পদসমূহ ওলাইছে পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট আছামৰ অধীনত ছ' পদসমূহ এনেধৰণৰ প্ৰথমতে গ্ৰেট ফ'ৰ প'ষ্ট পিয়ন হেডকোৱাৰ্টাৰত চ' গুৱাহাটীত নিযুক্তি হ'ব এই পদসমূহৰ বাবে সাতাইছটা পদ আছে ইয়াতে আৰু বাৰ হেজাৰ টকাৰ পৰা বাৱন্ন হাজাৰ টকাৰ দৰমহা গ্ৰেট পে' তিনি হাজাৰ নশ টকা পে'মেণ্ট ওৱান অনুসৰি লগতে অন্যান্য বানচসমূহ লাভ কৰিব ইয়াতে সাতাইছটা পদ আছে আৰু আৰু এই সাতাইছটা পদৰ বিভাজনো ইয়াতে কৰি দেখুৱাইছে ছ' ট'টেল সাতাইছটাৰ ভিতৰত দহটা আনৰিজাৰ্ভ তাৰে তিনিটা মহিলাৰ বাবে সংৰক্ষিত ই ডাব্লিউ এছ তিনিটা এটা মহিলাৰ বাবে সংৰক্ষিত সাতটা অ' বি চি এম অ' বি চি দুটা মহিলাৰ বাবে সংৰক্ষিত দুটা এছ চি তিনিটা এছ টি প্লেন এছ টি হিল এটা আৰু পি এইচ এটা এছ টি প্লেনৰ এটা মহিলাৰ বাবে সংৰক্ষিত তাৰপিছত আমি দেখা পাইছোঁ গ্ৰেট ফ'ৰ পি আৰ আই পদসমূহ এই পদসমূহ বিভিন্ন জিলাৰ ভিত্তিত হ'ব ডিষ্ট্ৰিক্ট লেভেল অফিচত হ'ব তিনিশ পঞ্চাছটা পদ আছে বাৰ হাজাৰ টকাৰ পৰা বাৱন্ন হাজাৰ টকাৰ দৰমহা নিৰিখ ইয়াতো গ্ৰেড পে' তিনি হাজাৰ নশ পে'ভেন ওৱান অনুসৰি লাভ কৰিব আৰু অন্যান্য বানচসমূহতো আছেই কোনখন জিলাৰ বাবে কিমান ভেকেঞ্চি ভালদৰে চাই লওক বৰপেটাৰ বাবে চৌব্বিছটা বিশ্বনাথৰ বাবে চৈধ্যটা বঙাইগাঁৱত চাৰিটা কাছাৰ একৈছটা চৰাইদেউ বাৰটা দৰং তেৰ ধেমাজি ন ধুবুৰী ওঠৰ ডিব্ৰুগড় এঘাৰ গোৱালপাৰা এঘাৰ গোলাঘাট ছয় হাইলাকান্তি সাত হোজাই চৈধ্যটা যোৰহাট বাৰ কামৰূপ মেট্ৰ' তিনি কামৰূপ বিছটা কৰিমগঞ্জ বিছ লখিমপুৰ চৌত্ৰিছটা মাজুলী বাৰটা মৰিগাঁও তেৰ নগাঁও ওঠৰ নলবাৰী তেৰ শিৱসাগৰ ন শোণিতপুৰ ষোল্ল চাউত চালমাৰা মানগাছাৰ আঠ আৰু তিনিচুকীয়া আঠটা সৰ্বমুঠ তিনিশ পঞ্চাছ অৱশ্যে ইয়াতে আমি ছিক্স ছেডল ডিষ্ট্ৰিক্টসমূহৰ নাম ইয়াতে দেখা নাই কাৰণ বি টি আৰৰ যিসমূহ জিলা আৰু কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ যিকেইখন জিলা আছে সেইকেইখন জিলাক ইয়াতে বাদ দিয়া হৈছে সেইসমূহত নিযুক্তি বেলেগ ধৰণে হ'ব চ' এতিয়া ইয়াতো পদৰ বিভাজন দিয়া আছে ভালদৰে চাই ল'ব এডভাৰটাইজমেণ্টখনতো মই দিয়ে দিম আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ইমান অসুবিধা একো নাই এলজিবিলিটি ক্ৰাইটেৰিয়া প্ৰথম কথা ভাৰতীয় নাগৰিক হ'ব লাগিব আৰু অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব লগতে এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব বয়স চল্লিছ বছৰতকৈ বেছি হ'ব নালাগিব ওঠৰ বছৰ মিনিমাম আৰু এক জানুৱাৰী দুহেজাৰ একৈছত বয়স কেলকুলেট কৰা হ'ব পাঁচ বছৰ বয়সৰ ঊৰ্ধসীমা ৰেহাই আছে এছ চি এছ টি প্লেন এছ টি হিল প্ৰাৰ্থীৰ বাবে তিনি বছৰৰ বয়সৰ ঊৰ্ধসীমা ৰেহাই আছে অ' বি চি এম অ' বি চি প্ৰাৰ্থীসকলৰ বাবে আৰু দহ বছৰৰ বয়সৰ ঊৰ্ধসীমা ৰেহাই আছে ফিজিকেলি হেণ্ডিকেপ প্ৰাৰ্থীসকলৰ বাবে চ' ইয়াতে কি কৈছে ৰেজিষ্ট্ৰেশ্যন ইন এমপ্লয়মেণ্ট এক্সেঞ্জ দ্য কেণ্ডিডেট মাষ্ট বি ৰেজিষ্টাৰ্ড ইন এনি ওৱান অফ দি এমপ্লয়মেণ্ট এক্সেঞ্জেছ অফ আছাম অসমৰ যিকোনো এখন এমপ্লয়মেণ্ট এক্সেঞ্জত আপোনাৰ নাম থকাটো বাঞ্চনীয় কাৰ্ডখন থাকিব লাগিব ৰেজিষ্ট্ৰেশ্যন নম্বৰ থাকিব লাগিব আৰু আপ টু ডেট থাকিব লাগিব আৰু শিক্ষাগত অৰ্হতা মেট্ৰিক পাছ হ'ব লাগিব এইচ এছ এল চি বা ইকুৱেফেল এক্সাম পাছ কৰা হ'ব লাগিব আৰু ইয়াতে লিখিছে দ্য কেণ্ডিডেট কেন এপ্লাই অনলি ওৱান পষ্ট আইডাৰ এগেনষ্ট ভেকেণ্ট গ্ৰেট ফ'ৰ প'ষ্ট এট কমিচনেৰেট অ'ৰ এগেনষ্ট দ্য ভেকেণ্ট প'ষ্ট এট ডিষ্ট্ৰিক্ট অনলি নিজৰ জিলাত এপ্লাই কৰিব পাৰিব নিজৰ জিলাতহে আৰু লগতে গ্ৰেট ফ'ৰ প'ষ্ট যিহেতু ইয়াতে ভাগ কৰি দিছিলে সাতাইছটা প'ষ্ট আছিলে হেডকোৱাৰ্টাৰ লেভেলত আৰু তিনিশ পঞ্চাছটা আছিল ডিষ্ট্ৰিক্ট লেভেলত তাৰে যিকোনো এটাৰ বাবেহে এপ্লাই কৰিব পাৰিব হয় তিনিশ পঞ্চাছটাৰ ভিতৰত নিজৰ জিলাত যিকেইটা প'ষ্ট আছে তাৰ বাবে নাইবা সাতাইছটা যি প'ষ্ট আছিল তাৰ বাবে এপ্লাই কৰিব পাৰিব চ' মাল্টিপল এপ্লাই কৰিলে কিন্তু বাতিল কৰা হ'ব কেণ্ডিডেটছাৰ গতিকে ভালদৰে মনত ৰাখিব এইটো কথা আৰু বাকী কেনেদৰে এপ্লাই কৰিব ইয়াতে তথ্যসমূহ দিয়া আছে এপ্লাই কৰাৰ সময়ত গোটেইখিনি আপলোড কৰিব লাগিব আপোনাৰ পাছপৰ্ট চাইজ ফটোগ্ৰাফ চিগনেচাৰ ডকুমেণ্টছসমূহ চ' ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ এডভাৰটাইজমেণ্টখন আপোনালোকে নিজে ডাউনলোড কৰি চাই ল'ব পাৰিব ইতিমধ্যে অনলাইন আবেদন আৰম্ভ হৈছে মই লিংকটো এবাৰ দেখুৱাইছোঁ চ' এইটো হৈছে অফিচিয়েল লিংক এপ্লাই কৰাৰ বাবে সাতাইছ তাৰিখৰ অৰ্থাৎ আজিৰ পৰা আৰম্ভ হৈছে আৰু কোনখন জিলাৰ বাবে এপ্লাই কৰিব ইয়াতে জিলাভিত্তিক লিংক আপোনালোকে দেখা পাব আৰু লগতে আপোনাৰ তলৰ পিনে যদি যায় হেডকোৱাৰ্টাৰৰ লিংকটো দেখা পাব চ' লিংকটোত ক্লিক কৰিব লাগিব কেৱল ইয়াৰে যিকোনো এটা লিংকত ক্লিক কৰিহে এপ্লাই কৰিব পাৰিব যদি বাৰে বাৰে এপ্লাই কৰে তেনেহ'লে কিন্তু কেণ্ডিডেটছৰ কেঞ্চেল হ'ব গতিকে সেইটো কথাও ভালদৰে মন দিব ইয়াতে ইউজাৰ আইডি আৰু পাছৱৰ্ড বিচাৰিছে তাৰ পূৰ্বে আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব লাগিব এটা সবিশেষ ভিডিঅ' বনাই দেখুৱাম কেনেদৰে এপ্লাই কৰিব আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে এইটো ভিডিঅ' ইমানতে শেষ কৰিছোঁ ভিডিঅ'টো ভাল পালে লাইক কমেণ্টৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ